এইটো সিরিজৰ লাষ্ট ভিডিঅ'টোত আমি এপিসি গড় উপভোগ প্ৰৱণতা আৰু এমপিসি প্ৰান্তিক উপভোগ প্ৰৱণতা তাৰ বিষয়ে আলোচনা কৰিছিলোঁ। আৰু এই ভিডিঅ'টোত আমি এপিএস আৰু এমপিএস অৰ্থাৎ গড় সঞ্চয় প্ৰৱণতা আৰু প্ৰান্তিক সঞ্চয় প্ৰৱণতাৰ বিষয়ে আলোচনা কৰিম। কিন্তু এপিএস আৰু এমপিএস পঢ়াৰ আগতে আমি এপিসি আৰু এমপিসিৰ বিষয়ে জানিবই লাগিব। যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে ইয়াত ইনফৰমেশ্যন কাৰ্ড আহি আছে, তাত ক্লিক কৰি চাব পাৰা বা ডেছক্ৰিপশ্যনতো লিংকটো দিয়া আছে। আশা কৰিছোঁ সকলো ভালে কুশলে আছা। আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এপিএস জানাৰ আগতে এপিসি মানে কি জানিব লাগিব। এপিসি হৈছে দেশৰ উপভোগ ব্যয় আৰু জাতীয় আয়ৰ মাজৰ অনুপাত। এপিএস কি? এপিএস হৈছে দেশৰ সঞ্চয় আৰু জাতীয় আয়ৰ মাজৰ অনুপাত। সাপোজ এখন দেশৰ জাতীয় আয় 100 কোটি টকা আৰু দেশখনৰ উপভোগ ব্যয় হ'ল 80 কোটি টকা। তাৰ মানে এপিসি কিমান পাম আমি 0.8 বা 0.80। এই 0.80 কি বুজাব? ই বুজাব যে কান্ট্ৰি এখনৰ নেশ্যনেল ইনকাম যদি 1 টকা হয় তেনেহ'লে সেই কান্ট্ৰিৰ মানুহবিলাকে অন এভাৰেজ 80 পইচাকে খৰচ কৰিব। বা দেশখনৰ নেশ্যনেল ইনকাম যিমান তাৰ অধিবাসীসকলে ইনকামৰ পৰা অন এভাৰেজ 80% খৰচ কৰে। এতিয়া কান্ট্ৰিৰ মানুহে যদি 100 কোটিৰ পৰা 80 কোটি খৰচ কৰিলে তাৰ মানে সেভ কিমান হ'ল কান্ট্ৰিখনত? সেভ হ'ল 20 কোটি টকা। অৰ্থাৎ আউট অফ 100 crores কান্ট্ৰিখনত সেভিং হ'ল 20 কোটি টকা। প্ৰপৰচন উলিয়ালে আমি পাম 0.20 বা 20%। অৰ্থাৎ এই এপিএছৰ মান 0.20 যে ওলাল, ই কি বুজাব? ই বুজাব যে কান্ট্ৰিখনৰ নেশ্যনেল ইনকামৰ পৰা অন এভাৰেজ মানুহবিলাকে 20% সেভ কৰে, বাকী 80% খৰচ কৰে। পাৰ্চেণ্টেজবিলাক 100ৰ টাৰ্মছত প্ৰকাশ কৰা হয়, কিন্তু এপিসি, এপিএস, এমপিসি, এমপিএস এইবিলাক 1ৰ টাৰ্মত প্ৰকাশ কৰা হয়। যদি এইটো পাৰ্চেণ্টেজত লিখিলো হয় তেনেহ'লে 20% আৰু এইটো 80% হ'ব। আমি ইয়াতে 1ৰ টাৰ্মত এক্সপ্ৰেছ কৰিছোঁ। এতিয়া আমি এপিএছৰ অৰ্থটো লিখিম কেনেদৰে সেইটো দেখাই দিছোঁ। এপিএস ইজ দ্য ৰেচিঅ' অফ সেভিং টু নেশ্যনেল ইনকাম। অসমীয়াত লিখিম সঞ্চয় আৰু জাতীয় আয়ৰ অনুপাতেই হৈছে গড় সঞ্চয় প্ৰৱণতা। আমি এপিএছৰ ফৰ্মুলাটো এনেদৰে লিখিব পাৰো, এপিএস ইকুৱেলছ সেভিংছ ডিভাইডেড বাই নেশ্যনেল ইনকাম। কেতিয়াবা সেভিংছ দিয়া নাথাকে, কনজামচন বা উপভোগ ব্যয় দিয়া থাকে, তেতিয়া আমি কি কৰিম যে সেভিং কেনেকে উলিয়াম? ইনকাম মাইনাছ খৰচ, অৰ্থাৎ নেশ্যনেল ইনকাম মাইনাছ কনজামচন এক্সপেণ্ডিচাৰ, তেনেকে লিখিম। এটা সৰু উদাহৰণ লৈছো। সাপোজ আমাক দিয়া আছে নেশ্যনেল ইনকাম 1000 crores আৰু কনজামচন এক্সপেণ্ডিচাৰ উপভোগ ব্যয় দিয়া আছে 650 crores। আমাক উলিয়াব দিছে এপিএস কিমান হ'ব? আমি জানো যে এপিএস হৈছে সঞ্চয় বা সেভিং আৰু জাতীয় আয়ৰ অনুপাত। ইয়াতে সঞ্চয় বা সেভিং দিয়া নাই, আমি উলিয়াই ল'ম। আমি নেশ্যনেল ইনকাম মাইনাছ উপভোগ ব্যয় কৰিম। নেশ্যনেল ইনকাম কিমান? 1000 crores মাইনাছ উপভোগ ব্যয় 650 crores ডিভাইডেড বাই নেশ্যনেল ইনকাম y 1000 crores 350 বাই 1000, অৰ্থাৎ আমাৰ এপিএছৰ মান ওলাল 0.35। এই 0.35ৰ পিছত একো লিখিব নালাগে। নাও এই 0.35 কি বুজাব? যে কান্ট্ৰিখনে অন এভাৰেজ নেশ্যনেল ইনকামৰ 35% সেভ কৰে, বা কান্ট্ৰিখনৰ মানুহবিলাকৰ নেশ্যনেল ইনকামৰ পৰা অন এভাৰেজ 35% সেভ কৰাৰ এটা প্ৰৱণতা থাকে। এতিয়া আমি আলোচনা কৰিম এমপিএস বা প্ৰান্তিক সঞ্চয় প্ৰৱণতাৰ বিষয়ে। আকৌ এবাৰ কৈ দিছো, যদি এপিসি আৰু এমপিসিৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে তৎক্ষণাত চাই লোৱা। আমাৰ চেনেলৰ প্লেলিষ্ট সেকশ্যনত গৈ বিচাৰি উলিয়াব পাৰা, বা ডেছক্ৰিপশ্যনতো লিংকটো দিয়া আছে। কাৰণ এপিসি এমপিসি বুজি নাপালে আমি এপিএস আৰু এমপিএস বুজাত অলপ অসুবিধা হ'ব। এতিয়া সাপোজ
এখন দেশৰ ইনকাম 100 কোটি টকা বাঢ়িল মানে কান্ট্ৰিখনত এডিশনেল 100 কোটি টকা ইনকাম জেনেৰেশ্যন হ'ল তাৰ ফলত কি হ'ব মানুহৰ খৰচো বাঢ়িব কাৰণ ইনকাম বাঢ়িলে আমাৰ সকলোৰে খৰচ বাঢ়ে সাপোজ এই 100 কোটি টকা এডিশনেল ইনকাম বাঢ়াৰ ফলত কান্ট্ৰিখনত খৰচ 90 কোটি টকা বাঢ়িল তাৰ মানে কিমান প্ৰপৰচন হ'ল 0.90 অৰ্থাৎ কান্ট্ৰিখনৰ মানুহে এডিশনেল ইনকামৰ পৰা 90% খৰচ কৰি দিয়ে ইয়াক কি কোৱা হ'ব লাষ্ট ভিডিঅ'ত পঢ়িছিলোঁ MPC প্ৰান্তিক উপভোগ প্ৰৱণতা নাও এতিয়া অলপ বেলেগকে ভাবা যদি কান্ট্ৰিখনত নেশ্যনেল ইনকাম 100 কোটি টকা বাঢ়ে তেনেহ'লে কান্ট্ৰিখনত এক্সট্ৰা সেভিং কিমান বাঢ়িব সেভিং বাঢ়িব 10 কোটি টকা কাৰণ 100 কৰোৰৰ ভিতৰত 90 কৰোৰ মানুহে উৰাই দিলে তাৰমানে বাছিল কিমান 10 কোটি ইয়াক যদি আমি প্ৰপৰচন উলিয়াও কিমান হ'ব 0.10 বা 10% ইয়াক কোৱা হ'ব MPS অৰ্থাৎ MPS কি যে MPS হৈছে সঞ্চয় বা সেভিংৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ পৰিৱৰ্তনৰ অনুপাত MPS যদি 0.1 বা 0.10 হয় তেনেহ'লে ই কি বুজাব ই বুজাব যে কান্ট্ৰিখনৰ মানুহে এডিশনেল ইনকামৰ পৰা 10% সেভ কৰে বাকি 90% খৰচ কৰি দিয়ে অৰ্থাৎ আমি MPSৰ ফৰ্মুলাটো এনেকৈ লিখিম MPS equals delta S divided by delta Y আমি MPSৰ মিনিংটো কেনেদৰে লিখিম যে MPS is the ratio of change in saving to change in national income অসমীয়াত লিখিম যে সঞ্চয়ৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ পৰিৱৰ্তনৰ মাজৰ অনুপাতেই হৈছে প্ৰান্তিক সঞ্চয় প্ৰৱণতা তৎক্ষণাত এটা সৰু উদাহৰণ লৈছো সাপোজ দেশৰ জাতীয় আয় আছিল 1000 কোটি টকা আৰু তেতিয়া খৰচ 650 crores নাও জাতীয় আয় বাঢ়ি 1200 কোটি টকা হ'ল জাতীয় আয় বাঢ়িছে গতিকে দেশখনত খৰচ বা উপভোগ ব্যয় বাঢ়িব উপভোগ ব্যয় বাঢ়ি সাপোজ 800 crores হ'ল আমাক উলিয়াব দিছে MPS কিমান হ'ব ইয়াতে চোৱা ইয়াতে ইনকাম কিমান চেঞ্জ হৈছে ইনকাম চেঞ্জক আমি দিনত কৰিম ডেল্টা Y দি ইনকাম চেঞ্জ হৈছে 200 কোটি টকা আকৌ কনজাম্পশন বা উপভোগ ব্যয় কিমান চেঞ্জ হৈছে তাক দিনত কৰিম ডেল্টা C ৰে ইয়াতে 650 crores আছিল প্ৰথমতে আৰু এতিয়া 800 crores হ'ল তাৰ মানে ইনকাম বাঢ়া বাবে খৰচ বাঢ়িল কিমান 150 কোটি টকা এতিয়া চোৱা এডিশনেল ইনকাম 200 কোটি আৰু এডিশনেল খৰচ কিমান 150 কোটি তাৰ মানে 200 কোটি এক্সট্ৰা ইনকামৰ পৰা 150 কোটি মানুহে উৰাই দিলে তাৰ মানে কিমান সেভ কৰিলে 50 কোটি টকা অৰ্থাৎ সেভিং কিমান বাঢ়িল যে ডেল্টা Y মাইনাস ডেল্টা C সেভিং চেঞ্জ হ'ল 50 কোটি টকা ইনকাম চেঞ্জ হৈছিল 200 কোটি টকা অৰ্থাৎ এক্সট্ৰা ইনকামৰ পৰা দেশৰ মানুহে কিমান সেভ কৰিলে 50 কোটি টকা therefore MPS equals delta S divided by delta Y 50 crore divided by 200 crore কিমান হ'ব 0.25 অৰ্থাৎ এই 0.25ৰ পৰা আমি কি বুজি পালো যে দেশখনৰ এডিশনেল ইনকামৰ পৰা মানুহবিলাকে 25% সেভ কৰে এতিয়া আমি APS আৰু MPSৰ বৈশিষ্ট্য আৰু পাৰ্থক্যসমূহ একেলগে আলোচনা কৰো APS হৈছে দেশৰ সঞ্চয় আৰু জাতীয় আয়ৰ অনুপাত আনহাতে MPS হৈছে সঞ্চয়ৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ পৰিৱৰ্তনৰ মাজৰ অনুপাত এগেইন APS কেতিয়াবা 0 হ'ব পাৰে নে APS 0 হ'ব পাৰে APS 0 কেতিয়া হ'ব যেতিয়া সেভিং 0 হ'ব সাপোজ সেভিং 0 ইনকাম 100 তেতিয়া কিমান আহিব APS ৰ ভ্যালু 0 আহিব
এতিয়া লজিকেলি ভাবা সেভিং 0 হ'ব পাৰে নে নোৱাৰে পাৰে কিয় ইনকাম 100 মানুহে গোটেইখিনি খৰচ কৰিলে তাৰ মানে সেভিং 0 অৰ্থাৎ এপিএস 0 হ'ব পাৰে এতিয়া এমপিএস 0 হ'ব পাৰে নে নোৱাৰে এমপিএস 0 হ'ব পাৰে যদি কান্ট্ৰিত এডিশনেল ইনকাম সাপোজ 10 কোটি টকা বাঢ়িল আৰু সেই 10 কোটিৰ পৰা কান্ট্ৰিখনৰ মানুহে গোটেইখিনি খৰচ কৰি দিলে তাৰ মানে এডিশনেল সেভিং একো নহল গতিকে এডিশনেল সেভিং কিমান আহিব 0 গতিকে এমপিএস 0 হ'ব পাৰে এতিয়া এপিএস 1 হ'ব পাৰে নে নোৱাৰে এপিএস 1 হ'ব নোৱাৰে এপিএস কেতিয়া 1 হ'ব যেতিয়া সেভিং আৰু ইনকাম সমান হ'ব কাৰণটো চোৱা এপিএস তাৰ ফৰ্মুলা সেভিং ডিভাইডেড বাই ইনকাম সাপোজ কান্ট্রিত ইনকাম হল 100 কোটি যদি এপিএস 1 হ'ব লাগে তেনেহলে সেভিংও 100 কোটি হ'ব লাগিব তেতিয়াহে 100 বাই 100 এপিএস 1 হ'ব কিন্তু সেভিং কেতিয়াবা 100 হ'বনে সেভিং আৰু ইনকাম সমান এইটো কেতিয়াও হ'ব নোৱাৰে কাৰণ কনজাম্পশন এক্সপেন্ডিচাৰ সি কেতিয়াও 0 নহয় লাষ্ট ভিডিওটোত কৈ দিয়া আছে যে টোটেল কনজাম্পশন ইকুৱেল অটোনমাস বা স্বতন্ত্ৰ উপভোগ প্লাস বিওয়াই ইয়াতে এই স্বতন্ত্ৰ উপভোগ কেতিয়াও 0 নহয় ই 0 নহলে এই সি বা টোটেল কনজাম্পশন বা উপভোগ ব্যয়ও 0 নহয় অৰ্থাৎ সেভিং ইকুৱেল ইনকাম মাইনাস খৰচ এই সেভিং আৰু ইনকাম যদি সমান হ'ব লাগে তেনেহলে সিৰ ভ্যালু বা উপভোগৰ ভ্যালু 0 হ'ব লাগিব তেতিয়াহে এস আৰু ওয়াই হ'ব কিন্তু সি কেতিয়াও 0 নহয় সেইভাবে সেভিং আৰু ইনকাম সমান নহয় এইটো যদি 100 100 কেতিয়াও হ'ব নোৱাৰে গতিকে এপিএছৰ মান কেতিয়াও 1 হ'ব নোৱাৰে কিন্তু এমপিএছৰ মান 1 হ'ব পাৰে নে নোৱাৰে চাওঁ সাপোজ এডিশনেল ইনকাম বাঢ়িল 100 আৰু এই এডিশনেল ইনকামৰ পৰা মানুহে 1 টকাও খৰচ কৰা নাই তাৰ মানে মানুহে গোটেইখিনি কি কৰিলে সেভ কৰিলে তেনেকুৱা হ'ব পাৰে যদি তেনেকুৱা হয় মানে যিমান এডিশনেল ইনকাম গোটেইখিনি সেভ কৰিলে তেতিয়া এমপিএস 1 হ'ব অৰ্থাৎ এমপিএস 1 হ'ব পাৰে নেক্সট এপিএস 0তকৈ কম হ'ব পাৰে নে নোৱাৰে অৰ্থাৎ এপিএস নিগেটিভ হ'ব পাৰে নে নোৱাৰে সাপোজ আমাৰ কান্ট্ৰিত যদি নেশনেল ইনকাম 100 ক্ৰোৰ আৰু কান্ট্ৰিখনত 120 ক্ৰোৰ টকা খৰচ হল তাৰ মানে এপিসি কিমান ওলাব 1.2 এতিয়া সেভিং মানে কি ইনকাম মাইনাস খৰচ ইনকাম 100 আৰু খৰচ 120 ন সেভিং কিমান হল নিগেটিভত ওলাল -20 যদি সেভিং -20 তেনেহলে এপিএস কিমান হ'ব -20 বাই 100 ইকুৱেলছ -0.2 তাৰ মানে এপিএস 0তকৈ কম হ'ব পাৰে কিন্তু এমপিএস 0তকৈ কম হ'ব নোৱাৰে এগেইন এপিএস 1তকৈ বেছি হ'ব পাৰে নে নোৱাৰে এপিএস 1তকৈ বেছি হ'ব নোৱাৰে কাৰণ এপিএস 1তকৈ বেছি হ'ব বাবে এই সেভিং ইনকামতকৈ বেছি হ'ব লাগিব যেটো ইম্পসিবল এগেইন এমপিএস 1তকৈ বেছি হ'ব নোৱাৰে কাৰণ এডিশনেল ইনকাম যিমান তাতকৈ বেছি সেভ এডিশনেলি কৰিব নোৱাৰা অৰ্থাৎ এইখিনিৰ পৰা আমি এমপিএছৰ মান কিমানৰ ভিতৰত থাকিব তাক এনেদৰে লিখি দিব পাৰো যে এমপিএস 0 হ'ব পাৰে বা তাতকৈ বেছি হ'ব আৰু এমপিএস 1তকৈ কম বা 1ৰ সমান হ'ব অৰ্থাৎ এমপিএস 0তকৈ কম আৰু 1তকৈ বেছি হ'ব নোৱাৰে এতিয়া আমি তৎক্ষণাত এপিসি আৰু এপিএছৰ ৰিলেশনশ্বিপটো দেখাই দিও এপিসি প্লাস এপিএস ই সদায় 1 হয় যদি ইনকামৰ 80% খৰচ হয় তাৰ মানে 20% সেভ হ'ব 80% প্লাস 20% 100% বা 1 ইয়াক ম্যাথমেটিক্যালি দেখাই দিছো আমি জানো যে সেভিং ইকুৱেল ইনকাম মাইনাস খৰচ অৰ্থাৎ ইনকাম ইকুৱেলছ খৰচ প্লাস সেভিং এতিয়া বোথ সাইডক যদি আমি y ৰে হৰণ কৰো আমি কি পাম c বাই y প্লাস s বাই y ইকুৱেল y বাই y এতিয়া c বাই y মানে কি
APC S by Y মানে APS আৰু Y by Y কিমান 1 এইটো হৈছে APC আৰু APS ৰ ৰিলেশ্যন সো আমি ইয়াক এনেদৰে আকৌ লিখিব পাৰো APC equals 1 minus APS বা APS equals 1 minus APC ঠিক তেনেকে আমি MPC আৰু MPS ৰ ৰিলেশ্যনশ্বিপটো দেখা দিছো MPC plus MPS equals 1 এডিশনাল ইনকামৰ যদি 90% খৰচ কৰিলা তাৰ মানে সেই এডিশনাল ইনকাম খিনিৰ পৰা আমি 10% সেভ কৰিলো তো 90 আৰু 10% কিমান 100% বা 1 ইয়াক আমি এনেকৈ দেখাব পাৰো যে delta y equals delta c plus delta s এতিয়া both সাইডক আমি delta y ৰে ডিভাইড কৰি দিও delta c by delta y plus delta s by delta y এখানে কিমান হ'ব 1 delta c by delta y এটো কিহৰ ফৰ্মুলা MPC আৰু delta s by delta y এতে লিখিছে delta s by delta y এটো কাৰ ফৰ্মুলা MPS ওদিকে MPC আৰু MPS প্লাস কৰিলে আমি কিমান পাম 1 অৰ্থাৎ MPC equals 1 minus MPS আৰু MPS equals 1 minus MPC যদি কিবা ডাউট থাকি গল তেনেহলে কমেন্ট কৰি জনাবা আৰু যদি ইকোনমিক্সৰ বেলেগ কিবা টপিকৰ ওপৰত ভিডিও লাগে তেনেহলে কমেন্ট কৰি জনাবা আজিৰ বাবে ইমানে থ্যাংক ইউ